잠시만 보내는데 뭐가 있어. 그게 무슨 라? 거 거? 이거 로컬 로컬 회는 게? 로컬 라도 할로디 로컬. 아차 수아 이만해. 야오, 나가. 잘 가고 나가. 와. 뛰어서래. 제일 좋고 한번 비워야지 기도 좀 비우면 못하게 조금만 빤히 비워라요 고함 빤히 টমাটর হিজি যায় তেল যেতিয়া তেল তো বাহির ওলায় তারপর মাংস হারিব বুঝ লোকেল নিমখ কাটা কাটা নিমখ নহয় নিমখটো আচলতে নিমখটো টেষ্ট হয় বিলাহী নিদিওৱা নাই একেলগে বিলাহী নিদিলে তেতিয়া হ'ব রজানগর খাচি রজানগর সেই ঢাকনটো টিনৰ ঢাকন নালাগে পাতৰ পৰা ঢাকিব লাগে তেতিয়াই মাংস হয় পাতৰ টেষ্ট টেষ্ট
local, local, I'm going to go to the next one.